ণ্ডলী আজি মই আকৌ আপোনালোকৰ ওচৰত বিশেষ গুৰুত্বপূৰ্ণ মেছেজ এটা লৈ আহিছোঁ আৰু সকলো অসমবাসী মুছলমান সমাজলৈ মোৰ ফালৰ পৰা ঈদুল ফিতুৰৰ শুভেচ্ছা জনালোঁ আৰু এই ঈদুল ফিতুৰৰ উপলক্ষে আমাৰ উত্তৰ পূব অঞ্চলৰ আমিৰে হজৰত মৌলানা শ্বেখ য়াহিয়া চাহেব তেওঁ এখন পত্ৰ লিখিছে আৰু যিখন পত্ৰ সকলো মুছলমানৰ ঈদগা মৈদানত পঢ়িবলৈ তেওঁ আদেশ কৰিছে আৰু সেই মৰ্মে আপোনালোকৰ ওচৰত মই সেই যিখন পত্ৰ তেওঁ দাঙি ধৰিছে অৰ্থাৎ লিখিছে আৰু সেই পত্ৰখন অৰ্থাৎ সেই কাগজখন সেই কথাখিনি সকলো ঈদগা মৈদানত তেওঁ পঢ়িবলৈ অনুৰোধ জনাইছে আৰু সেই কথাখিনি আমাৰ মৰামৰ মৌলনা নুৰুল আমিন কাছিমি চাহেব তেওঁ সম্পূৰ্ণভাৱে হিদু সহকাৰে দাঙি ধৰিছে ইনচা আৰু আপোনালোকে সকলোৱে যাতে এই ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ে আৰু আপোনালোকে হজৰত মৌলানা য়াসিয়া চাহেব যিখিনি কথা যিখিনি বাৰ্তা যিখিনি কথা পত্ৰ সহকাৰে লিখিছে আৰু সেই কথাখিনিয়ে আমাৰ নুৰুল আমিন কাছমি চাহেব তেওঁ ভিডিঅ' সহকাৰে সেইখিনি কথায়ে ভিডিঅ' কৰি আপলোড কৰিছে ইনশাল্লাহ আৰু আপোনালোকে এই কথাখিনি শুনক তাৰপিছত সকলোৱে যাতে এই কথাখিনি শুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে আৰু সকলো উম্মাতে মুছলিম আই অসমবাসী মুছলমান সমাজে যাতে ঈদ উল ফিতুৰৰ উপলক্ষে সকলো মুছলমান সমাজে অসমীয়া মুছলমান সমাজে যাতে সজাগ হয় সচেতন হয় তাৰ কাৰণে সকলোৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু এটা সকলোৱে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ মুছলমান সমাজলৈ আহ উত্তৰ পূব ভাৰত আমি চৈয়দ হজৰত শ্বেখ আহ মহম্মদ য়াহিয়া চাহাব দামত বাৰু তেখেতে এটি বাৰ্তা প্ৰেৰণ কৰিছে এই বাৰ্তাটো সমূহ ঈদগাহত অসমৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ সমূহ ঈদগাহত পঢ়ি দিয়াৰ বাবে আহ্বান জনাইছে এই বাৰ্তাটো হ'ল মই আপোনালোকক পঢ়ি দিছোঁ মোৰ শ্ৰদ্ধা দিনী ভাইসকল আছালাম আইকুম মই ৰাহমতুল্লী বাবাৰকাতহ পৰম কৰুণাময় আল্লাহ পাকৰ দয়াত ৰহমত মাগফিৰত আৰু জাহান নামৰ পৰা নাজাত পোৱাৰ পবিত্ৰ মাহৰ শেষত আমি আজি আহি ঈদগাহত উপস্থিত হৈছোঁ মুমিন বান্দাৰ কাৰণে পাকে সাক্ষী ৰাখি ৰোজাদাৰ্ক কৰি দিব ঈদগাহৰ পৰা ঘৰমুৱা হোৱাৰ পূৰ্বে আমাৰ অতীত জীৱনৰ সকলো গুণাহ মাফ কৰি দিয়া হব অৱশ্যে বান্দাৰ হক সম্বন্ধীয় গুণাহ ইয়াৰ অন্তৰ্ভুক্ত নহয় আমি যদি কোনো বান্দাৰ হক নষ্ট কৰিছো তেন্তে তাৰ ক্ষমাৰ একমাত্ৰ পথ তাৰ হক আদায় কৰি দিয়া অথবা তাৰ পৰা গুণাহ তাৰ পৰা আহক মাফ কৰাই লোৱা মহম ভাইসকল আমি মনত ৰখা উচিত যে আজি আল্লাহ পাকে মাঘফেৰাটোৰ দুৱাৰ খুলি দিছে সেয়া ৰমজান মাহত আমি কৰা মেহনত মুজাহাদাৰ পুৰস্কাৰ ইয়াৰ অৰ্থ এইটো নহয় যে আমাৰ জীৱনৰ বাকী থকা দিনৰো গুনাহ মাফ কৰি দিয়া হৈছে অতি পৰিতাপৰ কথা যে ঈদৰ ৰাতিৰ পৰাই আমাৰ মছজিদত নামাজিৰ সংখ্যা কমি আহে ৰমজান মাহত ত্যাগ কৰা গুণাহত কিছুলোক আকৌ লিপ্ত হৈ পৰে সন্মানীয় ভাইসকল আহক আমি সকলোৱে সংকল্পবদ্ধ হওঁ যিজন পৰম দয়ালু আল্লাহে আমাৰ ওপৰত সন্তুষ্ট হৈ আমাক ক্ষমা কৰি দিছে চিৰশত্ৰু ছয়তানৰ পৰিচ্ছনাৰ পৰা পৰিচ্ছন্নত পৰি আমি যেন সেইজন আল্লাহ আৰু আল্লাহৰ ৰচুলক নাৰাজ নকৰোঁ দি ভাইসকল সমগ্ৰ বিশ্বতে মুছলমানসকল এক অশান্ত তথা অস্বস্তিকৰ পৰিৱেশৰ মাজত বৰ্তমান দিন অতিবাহিত কৰি আছে উম্মতৰ ধনী দুখীয়া সৰু ডাঙৰ সকলোৱে এক বৰ্ণনা কৰিব নোৱাৰা গভীৰ অনিশ্চয়তাৰ মাজত দিন কটাই আছে তার বিভিন্ন বিভিন্ন জনক দায়ী করো যদিও ইয়ার প্রকৃত কারণ আমার আমল কোরআন হাদিসত তার বহু প্রমাণ আছে আমার ব্যক্তি জীবনের পর আরম্ভ করে রাষ্ট্রীয় জীবন কোনো পৰ্যায়তে আমি আল্লাহক নারাজ করে শান্তি থাকিব নার আল্লাহ নারাজ হলে জগতর কোনো শক্তিয়ে ৰক্ষা রক্ষা নোৱাৰে আর আল্লাহ রাজি হলে জগতর কোনো শক্তিয়ে একো একু করবেন আল্লাহক সন্তুষ্ট কৰাৰ সৰ্বধান পথ হৈছে গুণাহৰ পৰা তেওঁ বাস কৰা আমি সকলোৱে লওঁ যে আমি আৰু নামাজ কাজা নকৰো আন সকলো গুণাহৰ লগতে বিশেষকৈ মহামাৰীৰ দৰে বিয়পি পৰা অভিশপ্ত সুদৰ লেনদেনৰ পৰা আমি নিজেও বাচো আৰু আমাৰ আত্মীয় স্বজনৰ লগতে সমাজক বচাওঁ ইয়াৰ বাবে সমাজৰ দায়িত্বশীল সকলে সমূহীয়া অভিযান আৰম্ভ কৰক কোৰান পাকত কোৱা হৈছে সুদৰ লেনদেন কৰাসকলৰ লগত আল্লাহে যুদ্ধৰ ঘোষণা কৰি থৈছে তদুপৰি হাদী শ্বৰীফত আহিছে যিখন সমাজত সুদ আৰু জিনা অৰ্থাৎ সেইখন সমাজে যেন চৌবিশ ঘণ্টাই আল্লাহৰ গজবক আহ্বান কৰি আছে গতিকে যিসকলে সুদৰ লেনদেনৰ লগত জড়িত হৈ আছে চকু মুদি এবাৰ ভাবি চাবনে যে কি কৰি আছে আহক আমি চিন্তা কৰি চাওঁ এফালে আমি আল্লাহৰ লগত যুদ্ধ ঘোষণা কৰি আছো আৰু আনফালে আল্লাহৰ গাইবী নোচৰত বা অদৃশ্য সহায়ৰ আশা কৰি আছো আহক আমি সকলোৱে মিলি আল্লাহৰ ফালে ধাবিত হওঁৰ পৰা আঁতৰি এক পবিত্ৰ ইছলামী জীৱন যাপন কৰাৰ চেষ্টা কৰো বিপদ আবদৰ পৰা বাচিবলৈ আৰু আল্লাহৰ মদত পাবলৈ পুৰুষসকলে মছজিদত আৰু মহিলাসকলে ঘৰত নিয়মীয়া ধোৱা খতমৰ ব্যৱস্থা কৰক হজৰত শ্বেখ আহ আমিৰ চৰিয়দ চাহাবে এই পত্ৰখন প্ৰত্যেকখন ঈদগাহত পঢ়ি দিয়ার মাজত পঢ়ি দিয়ার আহ্বান জানাইছে যে আহক এই পত্রখন আমি সকল সকলোৰে হয়তো হাটসঅ্যাপ গৈছে যদি আমাৰ আমার যোগাযোগ করলে আমি পঠিয়াই দিয়ার ব্যবস্থা করি উল্লাহ আর এই এই পত্রখন এই গুহারি আপনাদের সকলোৱে যাতে নিজের নিজের ঈদগাহত প্ৰচাৰ করার ব্যবস্থা করে আর এই ধরনের মারাত্মক যুনাহ আমার মাজত বিয়পি আছে এই গুণাহার পর সকলোকে বিরত ৰখাৰ চেষ্টা করা উচিত আসসালামু আলাইকুম আলহামদুল্লাহ ইনচাল্লা আপোনালোকে সকলোৱে এই ভিডিঅ'ৰ ক্লিপটো চালে অৰ্থাৎ য়াসেয়া চাহাবে যিখিনি মন্তব্য আগবঢ়াইছে লিখিছে পত্ৰ সহকাৰে সেইখিনি কথাই সেইখিনি বাক্যই সেইখিনি শব্দই বলনা নুৰুল আমিন কাছিমি চাহেবে তেওঁ ভিডিঅ' সহকাৰে আপলোড কৰিছে আৰু সকলো অসমীয়া মুছলমান সমাজে যাতে এই ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ে আৰু সকলো অসমীয়া মুছলমান সমাজে যাতে সচেতন হয় বিশ হয় আৰু এই পবিত্ৰ ঈদুল ফিতুৰৰ জৰিয়াই সকলোৱে যাতে সচেতন হয় সজাগ হয় আৰু নিজৰ নিজৰ অপকৰ্মবিলাক ত্যাগ কৰি আল্লাহৰ পথত আৰু নবীজ্লাহিচাল্লামৰ চুন্নাত মতাবিক যাতে চলাৰ তফিক চলাৰ চেষ্টা কৰে ইনচা وما علينا إلا البلاغ